Hello, my dear friends and students. Aji moi video tut class 10 maths or chapter 8 or isor akor kita question korai di disu. Aru yar agor exercise dutao korai di disu. 8.1 or 8.2. Jikita link tumaluke video to description at pai jaba sai loba. Etia ha question 8 to start kuru. So a question or total sarita part ase. Sarita part moi video dute goram. Etia ha first part to kuru protomote. So a question eki kuise. Jodi sec 5 theta equal cosec theta minus 36 degree. Jot tita eta hukmokun tente titar manulua. So yate question amak ekini didise j sec 5 theta equal cosec theta minus 36 degree. Yarporami titar manulam. Then ole diase lihipla ekini lihu. So yate lihirakisu diase ekini sec 5 theta equal cosec theta minus 36 degree. Ethi soa ami e secok cosecot change gordim tarpisot katidim katidilami titar mantu pilum. এতিয়া সেকক আমি কোসেকক চেঞ্জ কৰিবলৈ হলে আমি এটা সূত্র জানো যে কোসেক 90 ডিগ্রি মাইনাস থিতা ইকুৱেল সেক থিতা সাইলোৱা মইতে সূত্রকেটা লিখি ৰাখিছো এটো তোমালোকে এই এক্সারসাইজৰ আগতে পাই লবা পেজ নম্বৰ 230 সো সেক থিতাৰ ঠাইত আমি কোসেক 90 ডিগ্রি মাইনাস থিতা লিখিব পাৰিম তেনহলে সো ইয়াতে আমি সেক থিতাৰ ঠাইত সেক 5 থিতা আছে নহয় সেক 5 থিতাৰ ঠাইত আমি কোসেক 90 degree minus so yate theta tight 5 theta diya ase gotike theta tight 5 theta didim sailo ebar sec theta equal cosec 90 degree minus theta so cosec 90 degree minus theta equal sec theta tight 5 theta ase gotike 5 theta likhi disu e 5 theta ke ami theta boli dhorisu tar pisot equal er hisito ase cosec theta minus 36 degree এতে সো দুই সেটে কোসেক কোসেক পূরণ হইছে আমি কাটি দিব পারিছো বাকি থাকিল কি 90 ডিগ্রি মাইনাস 5 থিতা এই সেটত আর হেটু সেটত বাকি থাকিল থিতা মাইনাস 36 ডিগ্রি এতে সো মই থিতা এক্সাইট করি মারু ডিগ্রি গিটা এক্সাইট করি দিম সো ইয়াতে মাইনাস 5 থিতা আছে রাখু আর হেটু সেটত প্লাস 5 প্লাস থিতা টু সেটত আইলে মাইনাস থিতা হই যাব আর হেটু সেটত মাইনাস 36 ডিগ্রি আছে আৰু a plus 90 ডিগ্ৰি টু হেছৰত গলে minus 90 ডিগ্ৰি হৈ যাব এতে ইয়াতে সোৱা মাইনাসৰ পাঁচটা তিতা আৰু এটা তিতা মিলিপ্লাই টোটাল মাইনাসৰ ছটা তিতা হৈ যাব আৰু ইকুৱেল হেছৰত সোৱা মাইনাসৰ 90 আৰু মাইনাসৰ 36 এ মিলিপ্লাই মাইনাসৰ 126 ডিগ্ৰি হৈ যাব এ দুই ছৰত মাইনাস আছে মাইনাস কাটি দিছো এতে ইয়াতে সোৱা এটো 6 তিতা হয় তিতাটো মই ৰাখি দিও কাৰণ আমাৰ তিতাৰ ভ্যালু লাব লাগে কোৱেশ্চনে কৈছে তেনলে হেটো ছাইডত সোৱা 126 ডিগ্ৰি আছে আৰু ইয়াতে 6 পূৰণ হৈছে হিষ্টু সাইডত গলে হৰণ হ'ব এতে 6 দিয়াকে কাটুছো 6 12 দুবাৰ 6 এবাৰ এতে তিতাৰ ভ্যালু লৈছে কিমান 21 ডিগ্ৰি 6 টু ফার্স্ট পার্ট সমাপ্ত হৈছে 21 ডিগ্ৰি তিতাৰ মান লৈছে আৰু ইয়াতে কৈছে সোৱা তিতা এটা হুকমকুন তেনলে হুকমকুন হৈছে নহয় 90 ডিগ্ৰি কে হৰু হৈছে গতিকে হুকমকুন হৈছে এতিয়া হা সেকেন্ড পার্ট টু কৰো এতে ছাত্ৰ-ছাত্ৰী সকল Question number 8 or second part 2. Jodi sine A equal cos 33 degree A less than 90 degree air manulwa. So ayate question amake to dise sine A equal cos 33 degree. Aru A kuntu hoise 90 degree ke khoru mane etke 90 degree dangor. Aru air manula bolage. Tenole ER porami ulam. Tenole dia se lihiplai ekhini lihidiu. Itiswa dia se lihiplai. A sine equal cos 33 degree লিখি দিছো এতিয়া আমি এই সাইনটো কসলৈ পৰিৱৰ্তন কৰো সো এটো কাৰণে সূত্ৰবোৰ তোমালোকে শিকি লবা এখিনি সো গুটেই 8.3 এই সূত্ৰখিনিয়ে ব্যৱহাৰ হৈ আছে সো সাইনৰ ঠাইত আমি কি লিখিব পাৰিম sin থিতাৰ ঠাইত cos 90 degree minus থিতা লিখিব পাৰিম তেনহলে লিখি দিও sin থিতাৰ ঠাইত cos 90 degree minus থিতা সো থিতাৰ ঠাইত এ আছে গতিকে এ লিখি দিম ইকুয়াল আছে ইফালে cos 33 ডিগ্রি সো দুই সাইডে আমি cos cos পূরণ হৈ আছে গতিকে কাটিব পাৰিম কাটি দিছো এতিয়া বাকি থাকিল কি এটো সাইডত 90 ডিগ্রি মাইনাস এ আৰু হেটো সাইডত বাকি থাকিল 33 ডিগ্রি এতে সো মাইনাস এটো মই ৰাখো আৰু হেটো সাইডত 33 ডিগ্রি আছে
আৰু এই প্লাছ 92 সেই চাইডত গ'লে মাইনাছ 90 ডিগ্ৰী হৈ যাব। এতিয়া মাইনাছ এ ৰাখিছোঁ, ইয়াতে চোৱা মাইনাছৰ সংখ্যাটো বেছি, গতিকে আনচাৰ মাইনাছৰ হ'ব। 90ৰ পৰা 33 গ'লে থাকিব, ইয়াতে মাইনাছ কৰোঁ, 90ৰ পৰা 33 মাইনাছ কৰি আছোঁ। চোৱা শূন্যৰ পৰা 3 নাযায়, এক দাগ কৰিলোঁ 10, 10ৰ পৰা 3 গ'লে থাকিল 7, ইয়াতে থাকিল কিমান 8, 8ৰ পৰা 3 গ'লে 5, তেনেহ'লে মাইনাছৰ 57 ডিগ্ৰী হৈ গৈছে। এতিয়া চোৱা দুই চাইডত মাইনাছ আছে, কাটিব পাৰিছোঁ, এই ইকুৱেল কিমান হ'ল 57 ডিগ্ৰী। চোৱা আমাক কুৱেশ্যনে কৈছিল এৰ মান ওলাব লাগে আৰু এটো 90 ডিগ্ৰীতকৈ সৰু হ'ব লাগে, তেনেহ'লে এটো 90 ডিগ্ৰীতকৈ সৰু হৈছে আৰু এৰ মান 57 ডিগ্ৰী ওলাইছে। ইয়াতে ছেকেণ্ড পাৰ্টটো সমাপ্ত হৈছে। এতিয়া হা থাৰ্ড পাৰ্টটো কৰোঁ। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, কুৱেশ্যন নম্বৰ 8ৰ থাৰ্ড পাৰ্টটো চোৱা দিয়া আছে, ছাইন টুৱাইছে ইকুৱেল কছ এ প্লাছ 15 ডিগ্ৰী, য'ত টুৱাইছে লেছ দেন 90 ডিগ্ৰী, মানে 90 ডিগ্ৰীতকৈ টুৱাইছে সৰু হ'ব, এৰ মান ওলাব লাগে। তেনেহ'লে এইখিনি দিয়া আছে, ইয়াৰ পৰা আমি এৰ মানটো ওলাম। তেনেহ'লে প্ৰথমতে দিয়া আছে লিখি পেলাই ইয়াতে আমি পাতি লওঁ। চোৱা দিয়া আছে লিখি পেলাই এইখিনি লিখি লৈছোঁ, ছাইন টুৱাইছে ইকুৱেল কছ এ প্লাছ 15 ডিগ্ৰী। এতিয়া ইয়াৰ পৰা আমি এৰ মানটো ওলাই ল'ম। চোৱা কেনেকুৱা, প্ৰথমতে মই এটা কাম কৰোঁ, এই ছাইন থিতাক মই চেঞ্জ কৰিলোঁ কছ থিতালৈ, তেনেহ'লে সূত্ৰটো চোৱা, চোৱা এই সূত্ৰখিনি, চোৱা ছাইনক আমি কি লিখিব পাৰিম, ছাইন থিতাক আমি কছ 90 ডিগ্ৰী মাইনাছ থিতা লিখিব পাৰিম। তেনেহ'লে এই ছাইন থিতাৰ ঠাইত মই লিখিম কছ 90 ডিগ্ৰী মাইনাছ থিতা। চোৱা থিতাৰ ঠাইত টুৱাইছে আছে, গতিকে টুৱাইছে লিখি দিম। চোৱা কছ 90 ডিগ্ৰী মাইনাছ থিতা, থিতা মানে টুৱাইছে ধৰি লোৱা, ইয়াতে কছ 90 ডিগ্ৰী মাইনাছ থিতা ইকুৱেল ছাইন থিতা লিখি দিছোঁ। এতিয়া ইয়াতে অপজিটত আছে কছ এ প্লাছ 15 ডিগ্ৰী। এতিয়া চোৱা দুয়ো ছাইডত কছ কছ পূৰণ হৈ আছে, মই কছ কছ কাটি দিব পাৰিম। এতিয়া এইটো ছাইডত থাকিল কিমান 90 ডিগ্ৰী মাইনাছ টুৱাইছে, আৰু সেইটো ছাইডত থাকিল এ প্লাছ 15 ডিগ্ৰী। এতিয়া মই এ এক্সাইড কৰি দিওঁ আৰু এই 90 ডিগ্ৰী আৰু 15 ডিগ্ৰী এইবোৰ এক্সাইড কৰোঁ। এইটো ছাইডত চোৱা মাইনাছ টুৱাইছে আছে, ৰাখোঁ, আৰু এই প্লাছটো এইটো ছাইডত আহিলে মাইনাছ এ হৈ যাব, আৰু সেই ছাইডত 15 ডিগ্ৰী আছে, আৰু এই প্লাছৰ 92 সেই ছাইডত গ'লে মাইনাছ 90 ডিগ্ৰী হৈ যাব। এতিয়া চোৱা মাইনাছৰ টুৱাইছে আৰু মাইনাছৰ এ মিলি পেলাই মাইনাছৰ থ্ৰাইছে হৈ যাব, আৰু সেইটো ছাইডত চোৱা মাইনাছৰ 90 আছে আৰু প্লাছৰ 15, মাইনাছৰ সংখ্যা ডাঙৰ, আনচাৰ মাইনাছৰ হ'ব, আৰু 90ৰ পৰা 15 গ'লে হৈ যাব 75 ডিগ্ৰী। এতিয়া দুই ছাইডে মাইনাছ আছে, মই কাটি দিছোঁ, এ ৰাখোঁ, সেইটো ছাইডত 75 আছে, আৰু এৰ লগত 3 পূৰণ হৈ আছিল, সেইটো ছাইডত গ'লে 3টো হৰণ হৈ যাব। এতিয়া আমি কটাকটি কৰোঁ, চোৱা 3 7ত কেইবাৰ 2বাৰ, 3 2 6 হয়, 7 আছে মানে 1 বেছি, 1 আৰু 5 15, 15ত 3 5 15, এতিয়া চোৱা এৰ ভেলু ওলাইছে কিমান 25 ডিগ্ৰী। এতিয়া চোৱা কুৱেশ্যনে আমাক কৈছে যে টুৱাইছে 90তকৈ সৰু হ'ব লাগে, তেনেহ'লে এ 25 হ'লে টুৱাইছে কিমান হ'ব 50 হ'ব, মানে 1 2 দি পূৰণ দিলে, মানে এৰ ভেলু 2 দি পূৰণ দিলে 25 2 50 হ'ব, 50টো 90তকৈ সৰু হয়, তেনেহ'লে ইয়াতে থাৰ্ড পাৰ্টটো সমাপ্ত হৈছে। এতিয়া আহা ফোৰ্থ পাৰ্টটো কৰোঁ। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, কুৱেশ্যন নম্বৰ 8ৰ ফোৰ্থ পাৰ্টটো দিয়া আছে, যদি ছাইন 3x + 10 ইকুৱেল কছ x + 24, তেন্তে এক্সৰ মান ওলোৱা। চ' ইয়াতে আমাক এইখিনি দি দিছে আৰু ইয়াৰ পৰা আমি এক্সৰ মানটো ওলাম, তেনেহ'লে প্ৰথমতে দিয়া আছে লিখি পেলাই এইখিনি লিখি দিওঁ। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, দিয়া আছে লিখি পেলাই এইখিনি ছাইন 3x + 10 ইকুৱেল কছ x + 24 লিখি দিছোঁ, যেনেকুৱা আছে তেনেকুৱা। এতিয়া চোৱা ইয়াতে আমি এই ছাইনটোক কছলৈ পৰিৱৰ্তন কৰিম বা কছক ছাইনলৈ পৰিৱৰ্তন কৰিম, তেতিয়াহ'লে আমি কছ কছ কাটি দিম বা ছাইন ছাইন কাটি দিম, তেতিয়া আমাৰ এক্সৰ ভেলুটো ওলাই যাব, এক্সৰ মান ওলাবলৈ কৈছে। তেনেহ'লে মই এই ছাইনটোক চেঞ্জ কৰি আছোঁ, তেনেহ'লে চোৱা সূত্ৰ মই দেখুৱাই আছোঁ, সূত্ৰবোৰ মুখস্থ কৰি ল'বা তোমালোকে। চোৱা এই ছাইনৰ ঠাইত আমি কি লিখিব পাৰিম, চোৱা ছাইনৰ ঠাইত আমি কছ 90 ডিগ্ৰী মাইনাছ থিতা লিখিব পাৰিম, ছাইন থিতা ইকুৱেল কছ 90 ডিগ্ৰী মাইনাছ থিতা। তেনেহ'লে চোৱা ইয়াতে থিতাৰ ঠাইত পূৰা এই 3x + 10 আছে, তেনেহ'লে এই পূৰাটোক আমি থিতা বুলি ধৰিম, তেনেহ'লে ছাইন থিতাৰ ঠাইত আমি কছ 90 ডিগ্ৰী মাইনাছ থিতা লিখিব পাৰিম, তেনেহ'লে 90 ডিগ্ৰী ঠাইত 90 ডিগ্ৰী মাইনাছ থিতাৰ ঠাইত এই গোটেইখিনি, তেনেহ'লে এইটো ব্ৰেকেটক মই এনেকুৱা ৰাখিছোঁ কাৰণ এই চোৱা থিতাটো 3x + 10 দুটা পদে মিলি পেলাই হৈছে, গতিকে আমি ব্ৰেকেটত ৰাখিব লাগিব কাৰণ সন্মুখত মাইনাছ এটা আছে,
thrice x plus 10 bracket close tar pisot equalot ase kiman cos x plus 24 ete so yatu cos yar logot purno ase yatu cos tar logot purno ase tenal cos cos kati disu baki thakil ki a to side baki ase 90 degree so a minus to ekhini logot puron hoy ase tenal puron kori diu minus plus minus thrice x hoy gol minus plus minus 10 theta ase theta di diu minus 10 etia equal so a to side to cos kota gol ge baki thakil ki x plus 24 degree etia moi x excite korim aru khonkha ge ta excite korim tenali ete minus 3 x side ta se rakhu aru e plus x to e side ta ile minus x hoi jabo aru he to side ta plus 24 ase rakhi dio etia yate khonkha bor so minus 10 to he side ta jabo plus 10 hoi jabo aru plus 192 he side ta jabo minus 90 hoi jabo aru ebo degree ase upor degree di diba etia so yate minus 3x aru x e multiply minus or total 4x hoi gol aru he to side ta so plus or e duta khonkha tenali प्लस कर लो 24 और 10 मल्टीप्लाई 34 हो जाबो और माइनस 90 डिग्री আছে माइनस 90 डिग्री दे दिसु एतिया माइनस 4x राखु हेटु साइड कैलकुलेट करू सो याते माइनस अर संख्या बेसी गति आंसर माइनस रे होबो 90 पुरा 34 कोले म याते कैलकुलेट करिसाउ किमान होय 34 10 पुरा 0 पुरा 4 ना जाय 1 तार कोले 10 10 पुरा 4 गले 6 याते थाकिल किमान 8 8 पुरा 3 गले 5 56 सो 56 होइसे माने 90 पुरा 34 माइनस करिले 56 56 होइसे दुई साइडत माइनस आसे काटि दिसु एते एटु साइडत थाकिल 4x आरो हेटु साइडत 56 एते म x राखि दिउ हेटु साइडत 56 आसे सो 4 टु पुरन होइसे हेटु साइडत गले हरन होबो एते आमी 4 रे एटु काटु सो 4 5 त केबार एक बार सारी एक गुण सारी होय याते पास आसे माने एक बेसी 1 आरो 6 16 16 त सारी सारी गुण 16 एते x लाइक हिसे किमान 14 डिग्री सो एटु आमा कोला बोले कइसिल x अर वैल्यू आमी 14 लाइ दिसु याते आमार फोर्थ पार्ट टु समाप्त होइसे आरो ई पार्ट टु आसिल इक्वेशनर लास्ट पार्ट याते इक्वेशन टु समाप्त होइसे आरो ए एक्सरसाइज टु समाप्त होइ गइसे एटु ए एक्सरसाइजर लास्ट क्वेश्चन आसिल आखा करू तुमालके ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়ার কৰিবা চেনেলটো সাবস্ক্রাইব কৰি দিবা থ্যাংক ইউ